বা কিয় নোৱাৰো বুলি আমি নিজকে কম্পেয়ার কৰিব আৰম্ভ কৰো কৰো নাই ডিপাৰ্টমেণ্টত যদি কোনোবাই 7.5 পাইছে থ্যাংক ইউ কিন্তু মই যেটো কাম পাৰো তেও হয়তো নোৱাৰিব পাৰে আছে নাই কোনোবাই ভাল গান গাব পাৰে কোনোবাই ভাল ডান্স কৰিব কোনোবাই ভাল ভাত বনাব পাৰে খুৱাই দিয়ে পৃথিৱী মানে দুনিয়া জিত লেগে কিছে খানে সে এগৰাকী মাক আহিল মোৰ ওচৰত চাৰিখন স্কুল চেঞ্জ কৰিলোঁ ক্লাছ ছিক্সত কিয় স্কুলৰ পৰা উলিয়াই দিয়ে বোলো কিয় উলিয়াই দিয়ে কৈছে ই প্ৰথম বহুত কাজিয়া কৰে আৰু ই ঘোচ খালি ঘোচা মাৰে চিধা নাকত পৰি নাক ফটায় কি ফটায় ঘোচা মাৰি নাক ফটায় কওকচোন ইয়াৰ কি গুণ হ'ল মোৰ ওচৰত তামাম গুণ বোলো চাহ মিঠা আনা না খোৱা খোৱা বাইদেউ চাহ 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 সাংঘাতিক গুণ বোলে কি গুণ শুনক এই ঘোচাকেইটা যদি নাকক অলিম্পিকত পৰিল হয় গোল্ডে গোল গোল্ডে গোল গোল্ডে গোল গোল্ডে গোল অলিম্পিকত নাকত ঘোচা নপৰে কাৰণে নম্বৰ নাপায় ইয়েছ ভগৱান এইটো ছিৰিয়াছ কথা দেই যদি মই অকণমান ধেমালিকে কৈছোঁ যে তাৰ ডেফিনেটলি সোঁহাতখনত কিবা স্পণ্টেনিয়াছ পাৱাৰ থাকিব পাৰে নেচুৰেল ইনষ্টিং তাৰ সোঁহাতখনৰ বেছি থাকিব পাৰে আৰু তাৰ চকুৰ যিটো আই যিটো টার্গেট সেইটো সি সহজে চুই যাব পাৰে গতিকে তাক এটা ভাল ট্ৰেনিং ইনষ্টিটিউটত য'ত ভাল বক্সিং কৰক তাৰ যদি ভগৱানে বা আল্লাহ ওপৰৰ পৰা এইটো দি পঠাই দিছে ভাল নেচুৰেল ইনষ্টিংটো হি উইল বিকাম দ্য ছুপাৰ বক্সাৰ ইন ইণ্ডিয়া সেইকাৰণে মনত ৰাখিবা এতিয়া সি যদি পৰীক্ষাত 60 নাপায় 70 নাপায় মাক বাপেক আমি তাক কি কৰিম সাধাৰণতে কি কম তই মোৰ জন্ম পাই জিন্দগী বৰবাদ হৈ গ'ল পৰীক্ষাত নম্বৰ পা 50 স্কুলত যায় মাৰামাৰি কৰা কৰা ন কয় ন কয় সেই ল'ৰাটো ঘৰত আহি ডিপ্ৰেছ হৈ যাব নাই সেইকাৰণে এটা কথা মনত ৰাখিবা তোমালোকৰ প্ৰত্যেকৰ মাজত কিবা নহয় কিবা এটা কোৱালিটি আছে যিটো আনৰ নাই সেইকাৰণে আনৰ দেখি ফাৰ্ষ্টেডে দুখ নকৰিবা ডিপ্ৰেশ্যনত নাহিবা এটা ডাইলগ মনত ৰাখিবা যে প্ৰায় ডিপ্ৰেছ নহবা কি সকলো নোৱাৰিব পাৰোঁ সকলো নোৱাৰিব পাৰোঁ কিন্তু কিবা এটাতো পাৰোঁ এনে হু হু বলে নহব কোনোবা যদি কেতিয়াবা ডিপ্ৰেশ্যন আহি যায় বেলেগৰ টেলেণ্ট দেখি আমি কি কম লগে লগে মনে মনে সকলো নোৱাৰিব পাৰোঁ কিবা এটা নোৱাৰোঁ শ্বাহৰুখ খান টাইপত ক'বা এ কিবা এটা নোৱাৰোঁ কি কম লাইনটো সকলো জোৰে কোৱা সকলো নোৱাৰিব পাৰোঁ কিবা এটাতো পাৰোঁ সকলো নোৱাৰিব পাৰোঁ সকলো নোৱাৰিব পাৰোঁ ট্ৰাষ্ট মি মই চব মোৰ ভাবা বহুতে ভাবে যে দীপকে চব যে নাজানো ক্লাছ পঞ্চম 5-6ত যেতিয়া আছিলোঁ কি নাজানো কোৱাচোন অংক ঐকিক নিয়মৰ অংক পাইছানে তোমালোকে কেনেকুৱা ধৰা এটা চাউনিত পাইছা নাই মই নাজানো 10 দিনৰ বাবে খাদ্য আছিল 6জন সৈনিক গুচি গ'ল ইমান সৈনিকে কিমান দিনত খাব পাৰিব বা এনেকুৱা থাকিব এজন মানুহে 20টা হাজিৰা লগালে বনোৱা লগালে এটা কাম কৰিব 10জন বনোৱাই 4 দিন কাম কৰি গুচি গ'ল বাকী কেইজন বনোৱাই কেইদিনত শেষ কৰিব পাৰিব তেনেকুৱা অংক আছে নাই বেলেগে যেতিয়া কলেজত স্কুলত কয় যে এইকেইটা মেটছ কৰা টিচাৰে কয় বেলেগে অংক কৰি লিখি ছাৰক জমা দিয়ে মই লাহে লাহে স্কেলখন উলিয়াওঁ টাইম পাছ স্কেল উলিয়াই লাহে লাহে আস্থানবোৰ ষ্টাৰ্ট কৰোঁ বেলেগত অলৰেডি অংক হৈ যায় আৰু ভিতৰে ভিতৰে কি খং উঠে গাদ্দাৰ কোন গাদ্দাৰ দেশৰ ইমান ডাঙৰ ছিকিউৰিটিৰ কথা আছে তাতে সৈনিকৰ কাৰণে খাদ্য কম কেনেকৈ হ'ব চাইনাই যদি কালি এটেক কৰি দিয়ে হু উইল বি ৰেছপনচিবল গতিকে সৈনিক যদি দিছা খাদ্যটো একেবাৰে দি দিয়ে আৰু সেই মালিকটোলৈ খং উঠে তোৰ যদি পইচা নাই একদিন 3টাই বনোৱা কৰিলে 2দিন 4টা বনোৱাই কৰিলে একেবাৰে কাম লগা হাতা ঠিকাত দি দিয়ে ঠিকাত দিলে প্ৰব্লেম নাই তাৰপিছত মই অংকত 35 বা 37 পাওঁ তাকো তাৰে 10 মান বেলেগৰ পৰা চাই চাই লিখা এতিয়া চোৱা সেইটো টাইমত মোৰ এটা ডিপ্ৰেশ্যন আহিছিল এই কথাটো মই সেইবাবে কৈছোঁ সেইটো টাইমত মোৰ এটা সাংঘাতিক ডিপ্ৰেশ্যন আহিছিল মই স্কুল যাব বিচৰা নাছিলোঁ কিয় লগৰ ল'ৰাবিলাকে অংক দিলে কল ঢাপকৈ বুজি পায় মই বুজি নাপাওঁ মোৰ মূৰত নোসোমায় সিহঁতে যেতিয়া পৰীক্ষাৰ বহি দিয়ে ইউনিট টেষ্টৰ বহি দিয়ে কি পায় 20ৰ ভিতৰত 18, 19 মই কি পাওঁ 4.5 মানে তেতিয়া মোৰ এটা ফ্ৰাষ্ট্ৰেশ্যন আহিছিল যে তাৰ নিচিনা অংক মই কিয় নোৱাৰোঁ কিন্তু তেতিয়া মই ৰিয়েলাইজ কৰিছিলোঁ যে মোৰ এটা এক্সট্ৰা কোৱালিটি আছে মই পেক পেক কৰি থাকিব পাৰোঁ ইহঁতে নোৱাৰে হেভ ইউ গট মাই পইণ্ট কিন্তু সেইটো টাইমত হয়তো মই বুজা নাছিলোঁ যে ইটছ অলছ এ কাইণ্ড অফ টেলেণ্ট টু ডু পেক পেক
কিন্তু সেইটো সময়ত মই কানে স্কুল যাব ভয় কৰিছিল মই কান্দিছিল কিয় বলে মই অংক নোৱাৰ মই বুজি না পাম মোৰ মূৰত সময় মই স্কুল না যাও গটিকে আজিৰ পৰা হেকানে মনত ৰাখিবা যে সকলোৱে সকলো কাম নোৱাৰে কিন্তু কিবা এটা দু পাৰে হেকানে কোনোবাই 7.5 পালে সেইটোত ফ্রাস্ট্রেশন নহবা কোনোবাই ভাল এৱার্ড পালে সেইটোত ফ্রাস্ট্রেটেড নহবা তাৰ পৰা ইনস্পায়ার হবা কিন্তু তাৰ পৰা ফ্রাস্ট্রেটেড নহবা এটা কথা মনত ৰাখিবা সকলো নোৱাৰিব পাৰো কিবা এটা দু পাৰো জীৱন Zindabad!